বাল্য বিবাহৰ বিৰুদ্ধে ৰাজ্যজুৰি অব্যাহত জোৰদাৰ অভিযান আৰু এই পৰ্যন্ত 2258 জনক গ্ৰেপ্তাৰ কৰা হৈছে 4074টা গোচৰ ৰুজু কৰা হৈছে তৃতীয় দিনাও ৰাজ্যৰ ভিন্ন প্ৰান্তত অব্যাহত আছে অভিযান অসাংবিধানিক স্বামীৰ লগতে বাল্য বিবাহত জড়িত দৰা কইনাৰ আত্মীয় পূজাৰী আৰু কাজীকো গ্ৰেপ্তাৰ কৰা হৈছে বাল্য বিবাহৰ অভিযোগত গ্ৰেপ্তাৰ হ'ল আমচুৰ কেন্দ্ৰীয় উপসভাপতি আনৰুল ইছলাম এই পৰ্যন্ত বিশ্বনাথ জিলাতে সৰ্বাধিক 139 জনক গ্ৰেপ্তাৰ কৰা হৈছে ধুবুৰীত 127 জনক আৰু বৰপেটাত 128 জনক গ্ৰেপ্তাৰ কৰা হৈছে এই পৰ্যন্ত 8100 জন অভিযুক্তক চিনাক্ত কৰা হৈছে বাল্য বিবাহত জড়িত কোনো ব্যক্তিকে ৰেহাই দিয়া নহ'ব বুলি স্পষ্ট ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই 2000ৰ শাস্তি হলে অসমৰ লাখ লাখ ছোৱালী বাল্য বিবাহৰ পৰা বাচিব এতিয়া মাৰ্ডাৰ কেছত যোন মাৰ্ডাৰ হয় ধৰক মই আপোনাক মাৰ্ডাৰ কৰিছোঁ মোৰোতো বাচ্চা থাকিব পাৰে সেইবুলি চৰকাৰে মাৰ্ডাৰ কেছত অভিযুক্ত মানুহজনক এৰি দিব নেকি চিম্পেথি যেনেকৈ দেখুৱাব লাগে চৰকাৰে দেখুৱাব কিন্তু কাৰোবাৰ কোলাত কেঁচুৱা থাকিলে বুলি যদি সেই হাজবেণ্ডজনে কাৰোবাক ধৰ্ষণ কৰে বা সেই যদি ব্যক্তিজনে কাৰোবাক ধৰ্ষণ কৰে আইনে এৰি দিব নেকি যে এওঁৰ কোলাত কেঁচু আছে বুলি আমিতো ছোৱালীজনীক একো কৰা নাই আৰু ছোৱালীজনীৰ আৰ্থিক অৱস্থাৰ সন্মুখীন হ'লে আমি সেইটোও সহায় কৰিম বুলি কৈছোঁ গতিকে ইয়াত মানৱীয়তা নাহে গতিকে এনেকুৱা লাখ লাখ ছোৱালীক বিয়াৰ পৰা বচাবৰ কাৰণে ভৱিষ্যতে এটা জেনেৰেশ্যনে কষ্ট পাব লাগিব গতিকে ইয়াত কোনো চিম্পেথিৰ কথা নাহে আৰু মোক এনেকুৱা চিম্পেথেটিক নিউজবিলাকে অলপো প্ৰভাৱিত কৰিব নোৱাৰে বাল্য বিবাহ অসমত বন্ধ হ'বই লাগিব আৰু সেইটোলৈ ব্যৱস্থা চলি থাকিব